মাজুলীর জেংরাইমুখ খহিছে খেরকটিয়া নদীর খহনিয়ায় জেংরাইমুখলে আনিছে চরম ভাব খহনিয়া রোধ করব নোৱাৰা জলসম্পদ বিভাগৰ বিৰুদ্ধে স্থানীয় লোক ওলায় জলসম্পদ বিভাগৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে উত্তাল কৰি তুলিছে জেংৰাইমুখ জলসম্পদ বিভাগৰ অভিযন্তা ক্ষুব্ধ ৰাইজে জবাবদিহি কৰিছে আপুনি মুৰব্বী হিচাপে আপুনি কৰাই চাবলৈ নাই তো বস্তু ইৰেশ্যন হৈ আছে কৰি আছে এটা প্ৰতিবাদীয়ে ভাবুকিও দিলে জলসম্পদ বিভাগৰ অভিযন্তা যোৱা বছৰৰ পৰা অঞ্চলটো জলসম্পদ বিভাগে জিঅবেগ আৰু আৰ চি চি পাৰ্কিউপাইনেৰে খহনীয়া প্ৰতিৰোধৰ চেষ্টা চলাইছিল যদিও ৰোধ হোৱা নাই খহনীয়া শীঘ্ৰে খহনীয়া ৰোধৰ দাবীৰে জেংৰাইমুখ অঞ্চলবাসীয়ে সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিবাদস্থলীত উপস্থিত হোৱা উজনি মাজুলী ৰাজচক্ৰ বিষয়া নৱজ্যোতি দাসৰ সৈতে পথ অৱৰোধ কৰাক লৈ সৃষ্টি হয় বাক বিতণ্ডা কাৰণে আমি অলৰেডি এষ্টিমেটটো বনাই জমা দিলোঁ ইয়াৰ যিটো কোৱালিটিত কাম কৰিবৰ কাৰণে যিটো প্ৰজেক্ট যিটো মানে ইৰিগেশ্যন প্ৰডাকশ্যনৰ কাৰণে যিটো আমি কাম কৰিবৰ কাৰণে যিটো এষ্টিমেট দিছোঁ অলৰেডি দিয়া হ'ল নেক্সট যদি চেংচন হয় আমি খোৱালি পাৰ্মো কৰি দিম ভালকৈ এতিয়াতো কাম কৰিব নোৱাৰি ইমানখিনি বাৰিষাত আমি যিটো জেগাত মানে ভালনেবল হৈ চিটুৱেশ্যন হৈ আছে সেই জেগাটো কৰি আছোঁ বৰ্তমান ইপিনে ওদালগুৰিৰ নাম জলাহত ন নৈৰ খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে বিঘাই বিঘাই কৃষিভূমি নৈৰ বুকুত হেৰাই গৈছে বা গছ গছনিৰ পৰা আৰম্ভ কৰি তামোল পাণ বাৰীলৈ সকলো জাহ গৈছে খহনীয়াই বহু লোকৰ ঘৰ অন্য ঠাইলৈ স্থানান্তৰিত কৰিব লগা হৈছে স্থানীয় লোকৰ অভিযোগ জলসম্পদ বিভাগে আজিলৈ গুৰুত্ব নিদিলে বিষয় যাৰ ফলত দিশহাৰা হৈছে সকলো ৰাইজ ক্ৰমান্বয়ে নৈ আহি আছে আৰু হয়তো এবাৰ পানী আহিলে আকৌ বহু বাসগৃহ নৈ বুকুত হেৰাই যাব এই দুটা পানী অহাৰ লগে লগে এইখিনি বাঁহ গুচি গ'ল আৰু এটা চৰকাৰী পুখুৰী খুন্দিছে এই অলপ আৰু মোটামুটি 50 ফুটমান গ'লে পুখুৰী পাৰ ভাঙিব পুখুৰীটোৰ পাৰ ভাঙি যোৱাৰ লগে লগে আমাৰ সিফালে কোনো মানে নিস্তৰতা নাই গতিকে কিমান মানুহৰ ঘৰ মোটামুটি মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী আৰু ওদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন নিউজ 18 অসম নৰ্থ ইষ্ট